নমস্কাৰ। কেইগৰাকীমান যদি পঢ়ি থকা ল'ৰা ছোৱালীক, যিখিনিক আমি মেধা ছাত্ৰ ছাত্ৰী বুলি কওঁ, সেইসকলৰ ভিতৰত যদি এটা প্ৰশ্ন সোধা হয় যে তোমালোকে ভৱিষ্যতে কি হ'ব খোজা, বেলেগ কথা বাদেই দিলোঁ বন্ধু বান্ধৱী, অকল যেতিয়া মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীত কোনোবা ষ্টেণ্ড কৰে তাক যদি আপুনি সোধে যে তুমি ডাঙৰ হৈ কি কৰিবা, তাৰে বহু সংখ্যক ছাত্ৰ ছাত্ৰীৰ উত্তৰ থাকে যে মই ডাঙৰ হৈ পেলাই এগৰাকী IAS বিষয়া হ'ম, মই ডাঙৰ হৈ পেলাই এগৰাকী IPS বিষয়া হ'ম। হয় বন্ধু বান্ধৱী, অকল মেধা ছাত্ৰ ছাত্ৰীসকলৰ বহুতৰে এইটো এটা সপোন যে দেশক সেৱা কৰাৰ বাবে তেওঁ প্ৰশাসনিক IAS বা IPS বিষয়া হিচাপে দেশক সেৱা কৰিবলৈকে ইচ্ছা কৰে, আৰু তাৰ বাবে তেওঁলোকে সৰুৰে পৰা, মানে পঢ়ি থকা কালৰে পৰা বহুত কষ্ট কৰে আৰু বহুত কষ্ট কৰি পঢ়া শুনা কৰি বিভিন্ন ধৰণৰ আনন্দ উৎসৱ আনকি পৰিত্যাগ কৰি পেলাই এটা কামতে ব্ৰতী হয় যে মই ভালকৈ পঢ়িব লাগিব, আৰু সেই সাধনাত ব্ৰতী হৈ তেওঁলোকে এটা সময়ত হয়গৈ IAS বা IPS বিষয়া। আমি জানো যে টাফেষ্ট এক্সামিনেশ্যনবিলাকৰ ভিতৰত হৈছে এটা IAS বা IPSৰ যিটো UPSC এক্সাম, তেনেকুৱা এক্সামবিলাকক কোৱা হয়। বন্ধু বান্ধৱীসকল, সঁচাকৈ ছাত্ৰ ছাত্ৰীসকলে যিটো পজিশ্যনৰ বাবে সপোন দেখে, যিটো কামৰ বাবে তেওঁলোকে নিজৰ ভৱিষ্যতটো অৰ্পণ কৰিব বিচাৰে, তেনেকুৱা এটা পজিশ্যন থকা এগৰাকী IAS বিষয়াক যদি ৰাজপথত তেওঁক শিকোৱা হয় যে তেওঁ কি কৰা উচিত বা অনুচিত জানাই, তেতিয়াহ'লে কেনেকুৱা লাগিব? বন্ধু বান্ধৱীসকল, হয় আপুনি ঠিকেই ভাবিছে, মই ক'বলৈ গৈছোঁ আজি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নগাঁৱৰ DC-ক ৰাজপথতে কেনেকৈ কৈছিলে কথাখিনি। বন্ধু বান্ধৱীসকল, VIP ট্ৰেডিশ্যন যিটো চলি আছে, VIP-ৰ যিটো এটা ট্ৰেণ্ড চলি আছে বহু বছৰৰ পৰা, সেইটো সঁচাকৈ দলিয়াই পেলোৱাৰ হয়তো টাইম আহিল, কাৰণ VIP-ৰ বাবে স্পেচিয়েল ট্ৰিটমেণ্ট দিয়াৰ খাতিৰত আমাৰ সাধাৰণ জনতাৰ বহুত বেছি অসুবিধা হৈছে, কাৰণ এনেকুৱা পৰ্যন্ত কেতিয়াবা হৈ যায় যে এম্বুলেঞ্চকো ৰখাই থোৱা হয় যে VIP কোনোবা আহি আছে, সেইকাৰণে ৰাস্তা বন্ধ, ৰখি থকা সময়খিনিত হয়তো বহুত মানুহে নিজৰ প্ৰাণো ত্যাগ কৰি গৈছে। বন্ধু বান্ধৱীসকল, বহুত মানুহে বহুত প্ৰব্লেম ফেচ কৰিছে এই VIP ট্ৰেডিশ্যনৰ কাৰণে। সঁচাকৈ এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো কথা কৈছে যে ৰজা মহাৰজা কোনোবা আহিব নেকি, যে এনেকৈ গাড়ীবিলাক যে ৰখাই থৈছে, সঁচাকৈ মই শলাগিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এইটো দৃষ্টিগোচৰ হৈছে যে তেখেতসকলৰ বাবে এনেকুৱা স্পেচিয়েল ট্ৰিটমেণ্টৰ কোনো প্ৰয়োজন নাই, সেইখিনিলৈকে ঠিকেই আছে। বন্ধু বান্ধৱীসকল, মই এইখিনিতে আকৌ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অনুৰোধ জনাব বিচাৰিছোঁ যে আপুনি যিটো কথা কৈছে, যাতে হাতে কামে লাগি সঁচাকৈ সুদূৰ ভৱিষ্যতলৈকেও যাতে এই VIP যিটো এটা ট্ৰেডিশ্যন, সেই ট্ৰেডিশ্যনটো যাতে উঠি যায়, মই আপোনাক সেনেকুৱা এটা কাম কৰিবলৈকে ৰিকুৱেষ্ট কৰিছোঁ। হয়তো বহুত ৰাইজে এইটোৱে আপোনাৰ পৰা বিচাৰে। এতিয়া কথাটো আহিছোঁ বন্ধু বান্ধৱী সকল আন এটা দৃষ্টিৰে চালে, সেই যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে যে VIP-ৰ বাবে বা আপোনাৰ ৰজা মহাৰজা আহিব নেকি গাড়ী ৰখাব নালাগে, ঠিকেই আছে, কিন্তু এনেকুৱা টাইপৰ কোনোবা আপোনাৰ নিচিনা মানুহে হয়তো এটা সময়ত এনেকুৱা নিয়ম বনাই দিছিলে যাৰ বাবে বিষয়াবোৰে ইমানখিনি অৰ্হতা থকাৰ পাছতো সেই ৰাজঘৰীয়া কোনোবা কাৰোবাৰ কাৰণে হয়তো এনেকুৱা ধৰণৰ নিয়মত ইচ্ছা নাথাকিলেও ব্ৰতী হ'বলগীয়া হৈছিলে, আৰু যাৰ বাবে কোনোবা আহিলে পথ মুকলি কৰি দিবলগীয়া হয় তেখেতসকলে। বন্ধু বান্ধৱীসকল, এনেকুৱা এটা চেইন ছিষ্টেমত চলি আছে সকলোবোৰ কথা। আজি আমাৰ দেশৰ প্ৰশাসনিক বিষয়াসমূহ কিমান ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব পাৰে, হয়তো সেইটো এটা ডাঙৰ সাঁথৰ। বন্ধু বান্ধৱীসকল, মই নাজানো প্ৰশাসনিক বিষয়াবিলাকৰ কি এনেকুৱা মজবুৰি, কিন্তু এটা কথাটো খাটা, আমাৰ দেশৰ এতিয়াও ছিষ্টেম ইমান পিয়'ৰ হোৱা নাই য'ত এগৰাকী প্ৰশাসনিক বিষয়া যিমান কি অন্তৰেৰে ভাল নহ'লেও তেওঁ যে ভাল কাম কৰিব পাৰিব, তেওঁ নিজৰ মতে সদায় ন্যায়টো যে কৰিব পাৰিব, সেয়া হয়তো এক সাঁথৰতকৈ আন নহয়। বন্ধু বান্ধৱীসকল, মই এটা কথাই ক'ব বিচাৰিছোঁ, যোৱাকালি ইনচিডেণ্টটোত যিখিনি কথা কৈছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইখিনি শলাগিবলগীয়া, কিন্তু যিটো সুৰত কৈছিলে সেইটো কিন্তু সঁচাকৈ ভাল কথা হোৱা নাই, যিহেতু এখন জিলাৰ মুৰব্বী DC হয় আৰু সেইকাৰণে তাৰে জনসাধাৰণ
ধৰণৰ কণ্ট্ৰল কৰিব লাগে সেই দৃষ্টিয়ে তেখেত তেতিয়াহ'লে তেখেতৰ সেই সন্মানটো ক'ত থাকিলে যে ৰাজপথত জনসমুদ্ৰৰ মাজত তেখেতক এনেকুৱা ধৰণৰ সুৰেৰে কথা ক'লে ধমকি মাৰি দিলে তেতিয়াহ'লে সাধাৰণ ৰাইজে তেখেতক কি মানিব সঁচাকৈ এইটো এটা বহুত বেয়া কথা হৈছে কাৰণ তেখেত এটা সন্মানীয় এটা পদত নিযুক্ত হৈ থকা মানুহ এগৰাকীক অন্তত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পেচিয়েলি মাতি লৈ গৈ পেলাই যদি কিবা ক'বলগীয়াও আছে কোনো নাথাকাত তেখেতক ক'ব লাগিছিলে কথাখিনি নতুবা ভাল সুৰেৰেও যদি ক'লেহেঁতেন তেতিয়াহ'লেও সঁচাকৈ আমি বাহ বাহ ক'লোহেঁতেন বন্ধু বান্ধৱীসকল ভিডিঅ'টি এইখিনিয়ে আছিলে মোৰ মনৰ কথা মাত্ৰ এয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভি আই পিৰ কাৰণে স্পেচিয়েল ট্ৰিটমেণ্ট নালাগা কথাটো মই শলাগিছোঁ কিন্তু এইখিনিতো গৰিহণা দিছোঁ যে তেখেতে অন্তত এগৰাকী আই এ এছ বিষয়াক তেনেকৈ ট্ৰিটমেণ্ট কৰিব নালাগিছিল আপোনাৰ মতামত জনাবলৈকে মই অনুৰোধ জনাইছোঁ ভিডিঅ'টি ইয়াতে কৰিছোঁ সমাপ্ত ধন্যবাদ